মই ডক্টৰ পাৰ্থ প্ৰতিম বৰা মই হিকুৰি বিশেষজ্ঞ প্ৰতীক্ষা হস্পিটেল গুৱাহাটীৰ এবাৰ আমি কথা পাতিম হিকুৰ স্ক্ৰীন টাইমৰ ওপৰত বা হিকুৱে সময় কিমানখিনি সময় বাৰু আমি হিকু এটাক মোবাইল বা টিভি বা বিভিন্ন ধৰণৰ যিবিলাক আজিকালি টেকনিকেল গেজেটছ ওলাইছে সেইবিলাকৰ কিমান দূৰ সময় আমি শিশু এটাই সময় দিব লাগে যিটো আমাৰ আমেৰিকান একাডেমি অফ পেডিয়াট্ৰিক্স বুলি কোৱা হয় তেওঁলোকৰ পৰা এইটো নিৰ্ধাৰিত কৰা হয় যে আমি এটা শিশুক স্ক্ৰীণ টাইম কিমান দিব লাগে আৰু প্ৰথম জানিবলৈ কথা হৈছে যে জন্মৰ পৰা প্ৰথম দুবছৰ বয়সৰ ভিতৰত শিশুটিক আমি স্ক্ৰীণ টাইমটো আমি জিৰ' বুলি কোৱা হৈছে মানে শিশুটিক কোনো ধৰণৰ স্ক্ৰীণৰ সন্মুখীন হ'বই দিব নালাগে আমি বহু সময়ত দেখা পাওঁ দেউতাক মাকে অলপ কান্দিলেই কিবা এটা কিছু ডিষ্ট্ৰেক্ট কৰিবলগীয়া হ'লে মোবাইলটো বা আইপেডখন টেবলেটটো অন কৰি দিয়ে শিশুটিৰ চকুৰ আগত আৰু শিশুটিক বিভিন্ন ধৰণৰ স্ক্ৰীণ এক্সপ'জাৰ বিভিন্ন সময়ত দিয়া হয় বহু সময়ত শিশুটিক খোৱাৰ সময়ত দেখা হৈছে যে মোবাইলটো অন কৰি দিলেহে শিশুটিয়ে খায় এইবোৰ বাৰু কিমান দূৰ বৈজ্ঞানিকেলি শিশুটিক ভাল কৰে বা লোকচান কৰে বহুত ৰিচাৰ্চ হৈছে এইবিলাকৰ বিষয়ে আৰু দেখা হৈছে যে আমাৰ অকল আমাৰ দেশতে নহয় বিদেশতো শিশুৱে বা এটা সৰু ল'ৰা ছোৱালীবিলাকে আজিকালি বহুখিনি সময় স্ক্ৰীণত ব্যয় কৰে এটা শিশুৱে যেতিয়া কথা ক'বলৈ শিকে বা আমি যেতিয়া ডাঙৰ হওঁ আমাৰ চকুৰ আগত আমাৰ পৃথিৱীখন থাকে বা আমাৰ এনভাইৰনমেণ্টটো থাকে আৰু আমি এনভাইৰনমেণ্টৰ লগত ইণ্টাৰেক্ট কৰিহে আমাৰ মগজুৰ বিকাশ হয় কিন্তু যেতিয়া এখন স্ক্ৰীণ এখন চকুৰ আগত আহি যায় স্ক্ৰীণখনত আমি এটা লিমিটেড বস্তু দেখা পাই থাকোঁ বিভিন্ন ধৰণৰ ফটো বিভিন্ন ধৰণৰ শব্দ বা এতিয়া বিভিন্ন ধৰণৰ ভাষাৰো এটা এক্সপ'জাৰ হয় ল'ৰা ছোৱালীক যিটো কাৰণে বহু সময়ত দেখা যায় যে বাচ্চাৰ যিটো কগনিটিভ ডেভেলপমেণ্ট যিটো আমি এনভাইৰনমেণ্টৰ পৰা শিকাৰ যিটো শক্তি সেইটো কমি আহে ফলত শিশুটিৰ ভাষা ডেভেলপমেণ্ট হওঁতে বা কথা কওঁতে বহু সময়ত দেৰি হয় দুই নম্বৰতে এটা হৈছে এটেনশ্যন স্পেন শিশুৱে এটা জেগাত বহি পেলাই যিটো কাম কৰিব পাৰিব লাগে এটা জেগাত বহি পেলাই যিটো খেলাৰ যিটো ইচ্ছা থাকিব লাগে এটা জেগাতে মনোযোগ দিব পাৰিব লাগে সেই মনোযোগ দিয়া শক্তিটো লাহে লাহে শিশুবিলাকৰ কমি আহিছে ধৰক যদি আমি এটা জেগাত বহি পেলাই কিবা এটা কাম কৰিব দিওঁ বহুত দেৰি কাম কৰিব নোখোজে সিহঁতে অলপ কৰি সিহঁতে আমনি লাগে বা অলপ কৰি সিহঁতে গুচি যায় স্ক্ৰীণ টাইমত বহু সময়ত কোৱা হৈছে স্ক্ৰীণটো এটা ধৰণৰ এটা টুল যিটোক আমি যদি ভালদৰে লওঁ তেতিয়াহ'লে বহুখিনি সময়ত সময় কামতো আহে যেনেকৈ শিশুটিয়ে ফোনত কাৰোবাৰ লগত কথা পাতিছে মাকৰ লগত কথা পাতিছে বা দেউতাকৰ লগত কথা পাতিছে ককাক আইতাকৰ লগত কথা পাতিছে সেইখিনি সময় কিন্তু বেয়া নহয় যদি স্ক্ৰীণটো চাই পেলাই শিশুটিয়ে কথা পাতিছে তেতিয়া এটা ইণ্টাৰেকশ্যন হৈছে য'ত শিশুটিয়ে মোবাইলত কথা পাতোঁতে এটা আইতাক বা দেউতাক বা মাক দেউতাকৰ লগত কথা পাতোঁতে এটা ইণ্টাৰেক্টিভ ফেজ এটা হোৱাৰ কাৰণে শিশুটিৰ মগজুৰ বিকাশত ক্ষতি নকৰে কিন্তু সদায় যদি একেধুনীয়া কাৰ্টুনবিলাক যদি চাই থাকে একেধৰণৰ প্ৰগ্ৰামবোৰ চাই থাকে বা যদি গেমছবোৰ খেলি থাকে তেতিয়া কিন্তু শিশুটিৰ মগজু বিকাশত যথেষ্টখিনি ক্ষতি কৰে দুই নম্বৰতে দেখা হৈছে যে শিশুৰ যিটো মগজু বিকাশ আৰু যিখিনি চেঞ্চুৰি ডেভেলপমেণ্ট বুলি কওঁ আমি এইখিনি সময়ৰ লগত আমাৰ সলনি হৈ থাকে যেনেকৈ আমাৰ জন্মৰ পৰা প্ৰথম 18 মাহ বা দুবছৰৰ ভিতৰতেই আমাৰ লেংগুৱেজ আৰু স্পীচ ডেভেলপমেণ্ট হয় বুদ্ধি বিকাশটো আমাৰ দুবছৰ বা 3 বছৰ বয়সৰ পৰা বুদ্ধি বিকাশটো আৰম্ভ হয় তো এইখিনি সময়ত যদি আমি স্ক্ৰীণত বেছিখিনি সময় দিওঁ তেতিয়া শিশুৰ বুদ্ধি বিকাশটো কমি যাব পাৰে কোৱা হৈছে যে এটা শিশুৱে বোলে জন্মৰ পৰা 3 বছৰ বয়সলৈকে 30 মিলিয়ন শব্দ শুনিব লাগে আৰু 30 মিলিয়ন শব্দ যিটো শিশুৱে শুনে সেইটো শিশুৰে মগজুৰ বিকাশটো ভাল হয় বা ইণ্টেলিজেঞ্চটো সেইটো শিশুৰ ভাল হ'ব চ' সেইকাৰণে এটা শিশুৱে 30 মিলিয়ন শব্দ শুনিবৰ কাৰণে শিশুটিৰ লগত আমি কি কি কৰিব লাগিব তাৰ লগত কথা পাতিব লাগিব সাধু কথা ক'ব লাগিব মাক দেউতাকে নিজৰ মাজত কথা পাতিব লাগিব আৰু শিশুটিক বিভিন্ন ধৰণৰ বস্তু দেখাই বুজাব লাগিব তাক প্ৰশ্ন কৰাৰ এটা ইচ্ছা দিব লাগিব আৰু তাৰ প্ৰশ্নবিলাকৰ আমি উত্তৰ দিব পাৰিব লাগিব শিশুটিৰ লগত একেলগে বহি খেলিব লাগিব তেতিয়াহে আমি শিশুটিৰ মগজু বিকাশ হোৱাৰ সহায় কৰিব পাৰিম সেইকাৰণে স্ক্ৰীণ টাইম আমি যিমান দূৰ পাৰোঁ শিশুটিক প্ৰথম 2 বছৰ বয়সত স্পেচিয়েলি শিশুক আমি স্ক্ৰীণ টাইমটো কমকৈ দিব লাগে 2 বছৰ বা 5 বছৰ বয়সৰ ভিতৰত আমি 1 ঘণ্টালৈকে আমি স্ক্ৰীণ টাইমটো এলাউ কৰিব পাৰোঁ যিখিনি সময়ত কিন্তু দেউতাক মাক লগত থকাটো খুব দৰকাৰী